নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত আজি ৰাজ্যৰ 46টা জাতীয় সংগঠনৰ বন্ধ আহ্বানত সমগ্ৰ অসমতে বন্ধ হৈ পৰে। কোনো কোনো ঠাইত পুৱাৰ ভাগত দুই এটা বিক্ষিপ্ত ঘটনা সংঘটিত হয় আৰু বহুকেইজন জাতীয় সংগঠনৰ নেতা কৰ্মীক আৰক্ষীয়ে আটক কৰে। সমগ্ৰ ৰাজ্যৰ লগতে তেজপুৰতো বন্ধৰ প্ৰভাৱ পৰে। আনহাতে আৰক্ষীয়ে কেইজনমান তেজপুৰ আঞ্চলিকৰ নেতা তিতাবৰ ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ কৰে বন্ধ সমৰ্থকে। তিতাবৰৰ প্ৰায়বোৰ অনুষ্ঠান প্ৰতিষ্ঠান বন্ধ হৈ পৰিছে। আজি তিতাবৰৰ ঢলাজানত AJYCPৰ 30 যুৱক আটক কৰে। সৰু পথাৰৰ সকলো দোকান পোহাৰ যান বাহন চলাচল সম্পূৰ্ণৰূপে বন্ধ আছে। লগতে সৰু পথাৰ বন্ধ সফল কৰিবৰ বাবে ওলাই অহা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নুমলীগড়তো অসম বন্ধৰ প্ৰভাৱ দেখা যায়। ৩৭ ৰাষ্ট্ৰীয় ঘাইপথত আজিৰ দিনটো সম্পূৰ্ণকৈ বন্ধ হৈ পৰে। ধেমাজিটো বন্ধ সৰ্বাত্মক ধেমাজি চহৰৰ লগতে দাঁতি কাষৰীয় মৰিঢল, শ্ৰীপানী, চিচিবৰগাঁও, চিলাপথাৰ, গোগামুখ, বৰদলনি আদি অঞ্চলত বন্ধৰ প্ৰভাৱ পৰা দেখা যায়। সমান্তৰালভাৱে গোলাঘাট জিলাৰ নুমলীগড়, পূৰবংলা, দৈগ্ৰুং, তেলগৰম আদি ঠাইতো বন্ধ সমৰ্থকে ৰাজপথত টায়াৰ জ্বলাই তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। বহুকেইটা জাতীয় সংগঠনে আজছা, AJYCP, KMSS, SMSSকে আদি কৰি 45টাকৈ জাতীয় সংগঠনে গুৰুত্বপূৰ্ণ কথাটো হ'ল আজিৰ দিনটোতে বহুকেইটা বিক্ষিপ্ত ঘটনা জিলাখনত সংঘটিত হয়। মেৰাপানীটো বন্ধৰ প্ৰভাৱ পৰা দেখা গৈছে। সকলো দোকান পোহাৰ, চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠান প্ৰতিষ্ঠান আদি বন্ধ থাকে। বিজেপি চৰকাৰে চক্ৰান্তমূলকভাৱে বাংলাদেশৰ পৰা 1,90,00,000 হিন্দু বাংলাদেশীক আনি অসমত সংস্থাপিত কৰিব বিচাৰিছে। এয়া অসমবাসীয়ে কেতিয়াও সহ্য নকৰে। যাৰ ফলত আজি গোটেই অসমজুৰি বন্ধ কাৰ্যসূচী পালন কৰা হৈছে। আমি দৰং জিলাখনতো সৰ্বাত্মক বন্ধ সফল কৰাৰ কাৰণে আমি উলিয়াই আহিছোঁ। ইয়াতে টায়াৰ জ্বলাই প্ৰতিবাদ কৰিছোঁ আৰু বিজেপি চৰকাৰখনক সকীয়াই দিব বিচাৰিছোঁ যে আজি যি বন্ধৰ হেৰি দেখিলে এইটোহে এটা নমুনা। আৰু যদি বিজেপি চৰকাৰৰ এনেধৰণৰ চক্ৰান্ত বন্ধ নহয়, বাংলাদেশৰ পৰা হিন্দু লোকসকলক তেওঁলোকে আনাৰ যি নাগৰিকত্ব সংশোধনী বিধেয়ক বাতিল নকৰে, তেন্তে আৰু ভয়াৱহ পৰিস্থিতি অসমখনত হ'ব। আজিৰ এই বন্ধৰ জৰিয়তে আমি সোণোৱাল চৰকাৰক সকীয়াই দিছোঁ যে অতি শীঘ্ৰে এই বিধেয়কখন বাতিল কৰিব লাগে। আগবাঢ়ি আহিছে, তাৰ আমি তীব্ৰ বিৰোধিতাৰে আজি অসম বন্ধ কাৰ্যসূচী পালন কৰিছোঁ। অনাগত সময়ত যদি চৰকাৰে এই বিধেয়কখন উঠাই নলয়, বাতিল নকৰে, তেতিয়া আমি ইয়াতকৈ জংগী আৰু জংগী আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব। আৰক্ষী এতিয়ালৈকে কাকো গ্ৰেপ্তাৰ কৰা নাই। গ্ৰেপ্তাৰ হ'বলৈ আমি সাজু আছোঁ। BJP হুঁচিয়াৰ, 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 BJP গো বেক, গো বেক, গো বেক। নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিব লাগিব, লাগিব, লাগিব। নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিব লাগিব, লাগিব, লাগিব। বাংলাদেশী হাই হাই, হাই হাই, হাই হাই। সৰ্বানন্দ হাই হাই, হাই হাই, হাই হাই। নৰেন্দ্ৰ মোদী হাই হাই, হাই হাই, হাই হাই। BJP গো বেক, গো বেক। যি 46টা সংগঠনে আজি বন্ধ ঘোষণা কৰিছিলে, সেই 46টা সংগঠনৰ লগত আৰু 60টা সংগঠনে যোগদান কৰিছে। গতিকে অসমৰ জনসাধাৰণৰ ইয়াত সহযোগিতা কৰিছে, পূৰ্ণ সহযোগিতা আগবঢ়াইছে। আমি সন্তুষ্ট বন্ধটো আৰু জনসাধাৰণে যিধৰণে আমাক সঁহাৰি জনাইছে, আজি বিজেপিৰ যিখন ভ্ৰষ্টাচাৰ দল আছে, মানে মিচলীয়া চৰকাৰ অহাৰ পিছত গতিকে ৰজাই আজ এখনত অহাৰ পিছত জনসাধাৰণৰ কথা কৰিছে। আৰু
আজি জনসাধারণে তার কর্তৃত্ব দিয়েছে, আমি জনসাধারণের আসুন, সদায় থাকিম। আর জনসাধারণে আমি যে আমার সহায় করে এই বন্ধটা সফল উপায় পাওয়া আমার সহায় করেছে। আমি আশা রাখিছো বিজেপির যে ভ্রষ্টাচার শাসন, সেই শাসনক উফরাবলে মহা পঞ্চায়েত নির্বাচন আহি আছে। পঞ্চায়েত নির্বাচন জনসাধারণে বিজেপিক নিশ্চয় ইয়ার কর্তৃত্ব দিবে। আর আজি যে বন্ধ, এই বন্ধটি আমি আমার বাতিপারে হোক বা পুনতাই জাতির রাইজে হোক যথেষ্ট সঁহারি জানাইছে। খুব শান্তিপূর্ণভাবে বন্ধ হয়েছে, সকল রাইজ একত্রিত হয়ে পেলে ওলাই আছে। আমি ভাল পাইছো রাইজ আমার আছে, যেটা আমি একটা সাহস পাইছো। আর গতি এই যে বিজেপি নেতাধীন সরকারখনক যে রাইজ অসন্তুষ্ট হয়েছে তার আজি প্রমাণ প্রতিফলিত হয়েছে। আমি সরকারে এইটাই জানাব বিচারিছো, চক তখনকেতো কালি যাওয়ার রাতে যে মেসেজ তখনকে প্রেরণ করেছে ডিস্ট্রিক্ট অফিসলে হোক বা ডি সিলে হোক এসপিলে হোক, তখন বিফল হয়েছে। তখনকে কে দোকানের ট্রেড লাইসেন্স বন্ধ করব, চাকরিয়ালর চাকরি খাব, আর কে যে তখনকে যানে লাইসেন্স জব্দ করব, কিন্তু কি করব। আজ তো মানে 99% দোকান বজার বন্ধ, তখনকে বন্ধ করো, এখন ট্রেড লাইসেন্স বন্ধ করে। কিন্তু তখন তখন যে এই সরকার বিজেপি নেতৃত্ব সরকার যে বিফল হয়েছে তো আজি মানে স্পষ্টভাবে পরিলক্ষিত হয়েছে। আর এই বন্ধত আজি আমি আমার আমার আশা আছে, আজি আমি বড়োতাই হন ছাত্র হন বা আশা আমি যুটিয়াভাবে এই সহযোগিতা আগবাই, আমি দুইটা দলে ইয়াত সহযোগিতা ধূমটাইটো সৰ্বাত্মক প্ৰভাৱ, ধূমটাইটো ধুনীয়া প্ৰভাৱ পৰিছে আৰু সকলোৱে সহযোগিতা আগবঢ়াইছে। আঠাইশটা সংগঠনে দিছে, কেনেকুৱা বন্ধ প্ৰভাৱ কেনেকুৱা? একদম পুরা স্পষ্ট কথা যে মানে অসম তথা কেন্দ্রীয় সরকারক পুরা প্রত্যাহ্বান জানা হয়েছে। মানে আসলতে 28টা সংগঠন নয়, আমার পুরা কালি রাতিলেক 60টা হয়েছে, প্রায় 60টা সংগঠনে অসমীয়া জাতির অস্তিত্ব রক্ষার শেষ যুদ্ধ এখন। যদিও আমি জাতীয় দল সংগঠন সমূহে বা কৃষকমুক্তি সংগ্রাম সমিতি অসম বন্ধ আমি সাপোর্ট নকরো, কিন্তু অসমীয়া জাতির অস্তিত্বর শেষ মুহূর্তত আমি বন্ধর নিচিনা একটা আন্দোলন করবলে বাধ্য হয়েছো। আর আজ একদম সম্পূর্ণ আমি যেটা মেসেজ পাইছো যে শদিয়ারপরা ধুবুরীলৈ পূর্ণাঙ্গভাবে জনতায় নিজে রাজপথত আহি সম্পূর্ণ বন্ধ মানিছে। আর আমি এইটো কথা কব বিচারিছো সর্বানন্দ সোনোয়াল বা নরেন্দ্র মোদী, তোমালে আসলে জনতাক লো হেতালি খেলি থাকবলে বিচারি লাভ নাই। 1971 চনের 24 মার্চের ভিত্তি করে অসম চুক্তি অনুযায়ী আসলতে ইয়াত মানু থাকিব পারিব লাগিব। কোনো পর্যায়ে নাগরিকত্ব সংশোধনী বিধেয়ক আমি গৃহীত করবলে নিদিও। নাগরিকত্ব সংশোধনী বিধেয়ক 2016 যদি আনিব বিচারে তাহলে ইয়াতকৈ ভয়ানক পরিস্থিতি সৃষ্টি করে। লগতে এটু কব বিচারিছো যে অসমৰ জনতাই নিঃস্বার্থভাবে নিজে নিজে ওলাই আহি আজি অসম বন্ধ করেছে। ইয়াত যদি কোনোবা প্রশাসন বা পুলিশে যদি আমাক বাধা বা জনতাক যদি হাৰাশাস্তি করবলে যায় তার কারণে কিন্তু অসম সরকার তথা কেন্দ্রীয় সরকার জগরিয়া হব। প্রথমে আমি ধনকিবাসী রাইজক ধন্যবাদ জ্ঞাপন করছো, যি ধরনে স্বতঃস্ফূর্তভাবে আজি বন্ধ মানিবলৈ লৈছে তেওঁলোকে। আমি পুনৰ কৈছো নাগরিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল কৰিবই লাগিব, অন্যথা অসমত এক অগ্নিগর্ভ পরিস্থিতির সৃষ্টি হব। আজি 23 তারিখে যুটীয়া সংসদীয় কমিটিয়ে দিল্লীত প্রতিবেদন দাখিল করব। আমি পুনৰ কৈছো অসমীয়া বিরোধী সিদ্ধান্ত কেতিয়া মানি লওয়া নহব। আমি জাতীয় নায়ক সর্বানন্দ সোনোৱাল ডাঙৰীয়ালৈ এটা প্রশ্ন কৰিব খুজিছো, যিটো সময়ত অসমীয়া জাতিয়ে আন্দোলন কৰিবলগীয়া হৈছে, ৰাজপথত আন্দোলন কৰিবলগীয়া হৈছে, সেইটো সময়ত আপুনি কেনেকৈ ঘূৰি থাকিব পাৰিছে? আপুনি অসম আন্দোলন কৰিছিলে, আপুনিও 855 জন শ্বহীদৰ তেজেৰে যেতিয়া লুটুৰি পুতিছিলে তেতিয়া আপুনি আন্দোলন নেতৃত্ব লৈছিলে। আমি কৈছোঁ যে কোনো পৰ্যায়ে অসমত বাংলাদেশী স্বৰ্ণীয়া পথাৰ কৰিবলৈ দিয়া নহ'ব। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিল কৰিবই লাগিব। আৰু আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ, যি ধৰণে আজি অসম বন্ধ বিৰোধিতা কৰিছে তেওঁলোকে, তেওঁলোকে কিন্তু যেতিয়া বিৰোধী আছিলে তেওঁলোকে তেতিয়া 2013-11 চনত তেওঁলোকে কেইবাটাও অসম বন্ধ ভাৰত বন্ধ কাৰ্যসূচী ৰূপায়ণ কৰিছিলে। আমি পুনৰ কৈছোঁ জাতিদ্ৰোহী বিজেপি দল আৰু জাতিদ্ৰোহী সৰ্বানন্দ সোনোৱালক আমি ধিক্কাৰ জনাই কৈছোঁ, আপোনাৰ যেনেকুৱা ধৰণৰ আপুনি আছে, যেনেকুৱা গাড়ী ৰক্ষা কেনেকৈ যেনেকুৱা ধৰণৰ নিশ্চুপ হৈ আছে, আমি প্ৰত্যাহ্বান জনাই কৈছোঁ অসমৰ জনসাধাৰণে আপোনাক 2019 চনত লোকসভাত আৰু 2021 চনত আপোনালোকক ইয়াৰ প্ৰত্যুত্তৰ দিব। আমি জাতি ধৰ্ম আমি আজি অসম চৰকাৰে যি নাগৰিকত্ব সংশোধনী বিধেয়ক যি বাতিলৰ দাবীত আমি ওলাই আহিছোঁ, ইয়াত কোনো দল সংগঠন কোনো স্বাৰ্থ নাই, গতিকে আমি অসমৰ স্বাৰ্থত আজিতো আমাৰ ইয়াত মায়াবাইন্দ্ৰ সদনত ইয়াত আগৰ তুলনাত ইয়াত আজি বন্ধ কৰিবলৈ পালে টায়াৰ টায়াৰ বাইক উঠাব দিয়া নাই। আমি খালি
ব্যৱহাৰ কৰা নাই কাকো, এতিয়া আমাৰ বন্ধ। অসম চৰকাৰ, হাই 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 হাই।